ক্ষত পেটা তোমার কনিষ্ঠ তোমাতে মুতে ইমান প্রভেদ অথচ ইমান আপন তুমি মোর মৰমৰ ভাগিন আৰু মই তোমাৰ বুদ্ধিদাতা স্নেহৰ মাতু আৰু বেছি পৰ নাই দিগন্ত প্ৰসাৰী লহ জিবা মেলি অগ্নি জ্বলি উঠিছে এটি উটি কৰি পতংগ দিছে কাৰো খাদ্য নাই তাক নিবাৰণ কৰে কাৰো খাদ্য নাই তাক নিৰ্বাপিত কৰে দীনবন্ধু মূৰ্খ মানৱ তেজৰ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ ক্ষুধা ঢালিছ নহয় ঠিক কৰিছ আনন্দ কৰ উৎসৱ কৰ দুৰ্যোধন যায় গুৰুকুল যায় উৎসৱ কৰ অকল্য যুদ্ধ জয়ৰ উৎসৱ কল্য যুদ্ধ জয়ৰ কি কৈছ তুমি কৈছো আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু পাণ্ডৱ বিভংগে পলাইছে ভীষ্মদ্যুম্নৰ হাতত নিহত আৰু আমি পৰাজিত মামা তুমি সুন্দৰ মিছা কথা বজানা হল মিছা নহয় মামা মিছা নহয় সম্পূৰ্ণ সত্য কি শুনালা হল দ্ৰোণাচাৰ্যহঁত কৌৰৱ পৰাজিত এয়া মোক কি শুনালা হল বেজাৰ কৰিলে কি হব মামা কি বেজাৰ কৰাৰ কথা কৈছা কল্য আজি মোৰ বুকু ভাগি গল চকুৰ আগত অন্ধকাৰ দেখিছো তুমি মোক কি শুনা লাগে কল্য তুমি অধৈৰ্য নহব মামা তুমি অধৈৰ্য হলে দুৰ্যোধনক সান্তনা দিব কোনে তুমি ঠিক কৈছা মই অধৈৰ্য এতিয়াও আমাৰ শক্তি আছে এতিয়াও সময় আছে এতিয়াও শক্তি সামৰ্থ্য আছে মই এতিয়া বুজিব পাৰিছো ইয়াৰ ভিতৰত কথা আছে বাৰু যাওক এইবাৰ তুমি সেনাপতি হ'ব লাগিব শল্য তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা পিতামহ ভীষ্ম আৰু প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা তুমি শল্য তুমি পাৰিবা এদিনতে পাণ্ডৱৰ বিনাশ কৰি কৌৰৱৰ বিজয় ধ্বজা উৰাব পাৰো মামা কিন্তু আৰু কোনো কিন্তু নাই তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিবই লাগিব পাৰিবা পাৰিম দিনে কুৰুক্ষেত্ৰৰ যুদ্ধ নিৰীক্ষণ কৰি আছিলো আৰু নকৰো সেনাপতি হৈ মচি দিম পাণ্ডৱৰ নাম এই পৃথিৱীৰ পৰা তুমি পাৰিবা
কর্ণ কর্ণক যদি দুর্যোধনে সেনাপতি পাতে কর্ণ কর্ণ আকৌ বীর সেইভাবে কোনো চিন্তা নাই বলা এতিয়া ভাল মাৰু মূর্খ তয়ও পতঙ্গ তয়ও যাবি